Hey guys, good morning and welcome back to my channel. Moi Banasmita apunak hokoluke swagatam janaisu mur channel like. So aji bahut dinar murat iman dhuniya road ulaise aru he karane ma okoman bahirot roi disu ei matro gapa dhui pale dhuniya ke puja dilu puja di uthi yat tulokhit pani dibo aisilu ahote iman dhuniya road dekha pai bhal lagi gol he karane yate okoman roi disu aru bhabilu je apunalokor logot dutaman kotha patilo aru more 500 subscriber complete hole aru hetu only because of apunalokor karone aru credit gute kini apunalokor tate jay karon apunalokor moram akirbat aru bhalpa na hole definitely iman agbaribon warilu hoy iman kom homor bitor aru 500 to khub kom hoy belegor karone sage kom hobo kintu mur karone bahut beshi dangor achievement hoy aru ma horu horu বস্তু এচিভমেন্ট খুব ভাল পাও আৰু আপোনালোকৰ এনেকে মৰম পাই থকাৰ কাৰণে মই কি কম মানে ভাখাৰে প্ৰকাশ কৰিব নোৱাৰো আৰু ইমান মৰম পোৱাৰ কাৰণেহে সম্ভৱ হৈছে আৰু তাৰে কাৰণে থ্যাংক ইউ সো মাচ আপোনালোক সকলোকে আৰু আশা ৰাখিছো এনেকে সদায় মৰম পাই যাম আপোনালোকৰ আৰু কোনোবা যদি মোৰ চেনেলটোত নতুন আহিছে বা চাইছে ভিডিঅ' প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব পাহৰি নাযাব আৰু এনেকে সদায় মৰম দি যাব আপোনালোক সকলোৱে আৰু আমাৰ চেনেলটোৰ নাম হল যে ক্ৰেজি কাপল জিনবেন সো এতিয়া আৰু আগলৈ দেখুৱাই আছো ভিডিঅ'টো যেতিয়া ৰাতিপুৱাই ষ্টাৰ্ট কৰিছো সো হুনকালে ষ্টাৰ্ট কৰিছো যেতিয়া আৰু আগলৈ এতিয়া লৈ যাম সো চাই থাকিব হেখলৈ আমি হাহু বুৱাৰী একদম বহি লৈছো ইয়াত আৰু মই মাক ঠিক সে দম দিও আগতে মাক দিছিলো এতিয়া হাহু মাক দিও দম পুরা দম দিয়ে একদম মই এখানে দম দিও কারণ নিজের কারণে অল্প টাইম নুলিয়ায় খালি কাম করে থাকে কিবা কিবি করে থাকে নিজের কারণে টাইম নুলিয়ায় অল্পও আর অল্পও মানে মুখর যত্ন নলয় মই যদি কৌ তেতিয়াহে কিবা করে মোর গালি চালি শুনি পেলায় কিন্তু এনে কেতিয়াও নকরে সো আজি বহি লৈছো মাকো মই কিবা করে দিম নিজেও করিম একদম মানে ঘরতে সিম্পল ভাবে যেনেকে করব পারি তেনেকে করিম হোমমেড একো সাইড ইফেক্ট নোহাকে আর মই পার্লার খুব কমে যাও কারণ মানে এইকারণে মই পার্লার না যাও বেলেগ একো রিজন হয় এইটুয়ে কারণ মই বহুত বেশি আলসি হয় তাতে গৈ পেলে বহি দেখব মই একদম অশান্তি পাও তো এতিয়া স্টার্ট করো মাকো লগাই দিও কিবা ময়ও লগাম সো ফার্স্ট এইখিনি লৈ লৈছো এইয়া গাখীর আৰু কপা কটন মানে রেডি করে লৈছো এতিয়া ফার্স্ট ভালকে এনেকে ক্লিন করে নিম মুখখন মাঝে মাঝে এনেকে যত্ন লব লাগে তেতিয়াহে ভাল হয়ে থাকে স্কিনখন যেতিয়াই টাইম পোৱা যায় স্পেশালি ঘরের বস্তুখিনিরে তেতিয়া ভাল এনেকে ক্লিন করে দিলো এতিয়া মই করিম চুলিখিনি বান্ধি লো সেই একে পদ্ধতি গাখীরখিনিরে মুছিম আপোনালোকেও ট্রাই করে চাব পাৰে এনেকে এতিয়া অকণমান টাইম এনেকে ৰৈ দিম তাৰপিছত চাফা পানীৰে ধুই দিম তাৰপিছত নেক্সট স্টেপটো দেখুৱাই আছো আৰু কি কৰিম এইটো নেক্সট স্টেপটো হ'ল ইয়াত বেচন দৈ আৰু হালধি আছে তাৰপিছত মিক্স কৰি লোৱা হৈছে এনেকে আৰু মিক্স কৰাৰ পিছত এনেকুৱা হৈছে এতিয়া এইখিনি পেষ্টটো দেখাইছিলোৱে কেনেকে ৰেডি কৰিছো এতিয়া এইখিনি লগাম হাতেরে লগাম মোর ব্রাশ নাই হাত জিন্দাবাদ মার হয়ে গেল এতিয়া মই লগাম ঠান্ডার দিনত লগাব অকমান অশান্তি লাগে যেহেতু পানি চুই থাকিব বহুত কষ্ট লাগে ঠান্ডার কারণে কিন্তু এতিয়া অলপ অলপ গরম পড়েছে যেতিয়া আর লগাব পারা হয়েছে আর এনেও গরমত ছাল বেশিকে কলা পড়ে সানবার্ন হয় এতিয়া 10 মিনিট এনেকে রিলেক্স করিম তারপর সাফা পানীরে ধুই দিম ধুই পেলে আহি আছো আৰু পুরা মুখ সুখ ধুই কেনে আহিলো জনাবচোন কমেন্টত ধুনিয়া দেখা হয়েছে না দুইটাই আপোনালোকেও এবার ঘরত এনেকে ট্রাই করে চাব পাৰে যেহেতু একো সাইড ইফেক্ট নাই
আৰু আজি বহুত দিনৰ মূৰত ময়ো লগালোঁ, মাকো লগাই দিলোঁ আৰু মই কেংকেঙাই থাকোঁ কাৰণ এনেকৈ একো নকৰে কাৰণে, আৰু আজি নিজে সময় উলিয়াই এইবোৰ কৰিলোঁ। আৰু আজি মুঠৰে বা আমি দুয়োটাই দুয়োটাক টাইম দিম, ঘৰৰ কাম শেষ, এতিয়া আমি নিজক টাইম দিম আৰু এতিয়া আমি ওলাই যাম। আৰু ক'ত যাম আপোনালোকক দেখুৱাই আছোঁ, ষ্টে টিউন, লাষ্টলৈ চাই যাব ভিডিঅ'টো। মা আৰু মই ওলাই আহিছোঁ, এয়া এইফালে পুৰা বিয়া চলি আছে আমাৰ ঘৰৰ ওচৰতে, পুৰা বিয়া বিয়া লাগি গৈছে একেবাৰে, ক্ষিপ্ৰগতিত বিয়া চলিছে, এইফালে জোন আহিছে, চবে নাচি নাচি গৈ আছে। এতিয়া মা আৰু মই ওলাই গৈ আছো, মানে একদম মাদাৰ্ছ ডেট ডেটত গৈ আছো দুটাই। মা আজি পুৰা ধুনীয়া হৈ আহিছে, চাওক নতুন কাপোৰ পিন্ধি আহিছে, আজি নেদেখাই পলাইছে। চ' এতিয়া গৈ লওঁ জেগাটোলৈ, তাৰপিছত আপোনালোকক দেখুৱাই আছো ক'ত গৈ আছো। আমি আমাৰ ডেষ্টিনেশ্যন আহি পালোঁ, কেনেকুৱা লাগিছে আপোনাৰ? তাম আমি দুটাই মানে কি ঘৰৰ চব কাম চাম কৰি পেলাই আৰু গোটেইকেইটা মানুহ যোৱাৰ পিছত আমি ঠিকছে মানে এনেকৈ নিজৰ ইচ্ছাত য'ত ইচ্ছা যাওঁ, যি ইচ্ছা খাওঁ, যি কিনিব ইচ্ছা কৰোঁ, মানে যদি বাবা থাকে এনি টাইম মানে ভাত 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 কৰি থাকে, সেইকাৰণে সিহঁতে যেতিয়া অফিচ অফিচ গুচি যায় গোটেইকেইটাই, আমি দুটাই মানে এনেকৈ পুৰা নিজৰ ইচ্ছাত কবত কবত আহোঁ। আজি পুৰা একদম দুইটাই একদম পিংক পিংক মিলাই পেলাই আহিছোঁ, একেবাৰে একদম ডেটত আহিছোঁ আজি, খালি হাজবেণ্ডৰ লগত ডেটত কৈ আহিব লাগে, আজি মাৰ লগত আহিছোঁ, শাহুমাৰ লগত ডেটত। চ' এতিয়া এখন আমি ৰেষ্টুৰেণ্টত আছোঁ আৰু সেইখন হ'ল যে লোটাছ হয়, তো সেইখন জ্যোতিকুচিত আছে, মানে লখৰা ৰোডৰ ফালে গ'লে জ্যোতিকুচিত পায় এইখন লোটাছ বুলি, ডমিনোছৰ লগতে আছে, সেইখন ভেজ ৰেষ্টুৰেণ্ট হয়। চ' এতিয়া আমি ইয়াতে বহি আছোঁ, আমি অৰ্ডাৰ কৰিলোঁ, এতিয়া খাম। আমাক এওঁলোকৰ ফালৰ পৰা মানে লোটাছ ৰেষ্টুৰেণ্টৰ ফালৰ পৰা কমপ্লিমেণ্টৰী ড্ৰিংক এটা দিছে আৰু এইটো হ'ল যে লাচি, এতিয়া আমি খাম পুৰা ঠাণ্ডা ঠাণ্ডা লাচি। চিয়াৰ্ছ মা, এতিয়া খাই দিম, পুৰা মাৰি দিম, মজা ন, টেষ্টি। আৰু আমি মানে একেবাৰে একদম জানেইতো বাবাহঁত নাথাকিলে পুৰা ট্ৰেকাৰে ট্ৰেকাৰে নিজৰ ভৰি দি পেডেল মাৰি মাৰি আহোঁতে যায় আমাৰ, কিন্তু যিয়ে নহওক পুৰা নিজৰ ইচ্ছাত এটলিষ্ট যি ইচ্ছা কৰিব পাৰোঁ। ভাত খাব মা আৰু মোৰ বেছি ইচ্ছা নাযায়, কিন্তু মোৰ দেৱৰ দুজন আৰু মানে বাবাই তাহাঁতৰ খালী ভাত প্ৰিয়, সেইকাৰণে তাহাঁতৰ লগত আহিলে দিগদাৰি পাওঁ, কিন্তু আমি দুটা যেতিয়া এনেকৈ আহোঁ নিজৰ ইচ্ছাত মানে এইবোৰ কৰিব পাৰোঁ, খুব ভাল লাগিছে ইয়াতে। চ' আপোনালোকেও এবাৰ আহি চাব পাৰে, বহুত চাফ চিকুণ হয় কিন্তু ভেজ হয়, আৰু যোনে ভেজ খায় তেওঁলোকৰ কাৰণে ভাল, আৰু চব পায়, এনেকুৱা নহয় যে খালী ডোচা বা কিবা নৰ্থ ইণ্ডিয়ান মানে বেলেগ বস্তুও পায়, নৰ্থ ইণ্ডিয়ানৰ হওক চাউথ ইণ্ডিয়ানৰ হওক চব পায়, চাইনিজ পায়, চ' এবাৰ ট্ৰাই কৰি চাব পাৰে। আমাৰ খানা আহি গ'ল, এয়া হ'ল যে বাটাৰ মচলা ডোচা আৰু এইটো ফ্ৰাইড ৰাইচ উইথ চিলি পনীৰ। চ' এতিয়া খাম আৰু আমি দুইটাই। আহি পালোঁ, আহি পাই একদম পটাপট চেঞ্জ কৰি পেলাই ফ্ৰেছ হ'লোঁ, বিকজ মোৰ বহুত ভাগৰ লাগিছে, এতিয়া পুতুককৈ অকণমান শুম, টোপনিও ধৰিছে মোৰ, আৰু দিনত নুশুলে মোৰ নহয়, অকণমান শুবই লাগিব। চ' এতিয়া শুই লওঁ, আৰু সঁচাকৈ খুব ভাল আছিলে ৰেষ্টুৰেণ্টখন, তাৰ হস্পিটেলিটি, তাত থকা মেম্বাৰ্ছবোৰ ষ্টাফবোৰ খুব ভাল আছিল, তেওঁলোকৰ বিহেভিয়াৰ ইমান ভাল, ইমান ধুনীয়াকৈ ৰেছপণ্ড কৰিছে। তো তাত আপোনালোকে ট্ৰাই কৰি চাব পাৰে যদি ওচৰে পাঁজৰে কোনোবাই থাকে বা ৰেষ্ট বিচাৰি ফুৰে, তাত হাইজিনো হয়, পৰিপাটিকৈ ধুনীয়াকৈ থৈছেও, আৰু তাত খুব ধুনীয়া ধুনীয়া মিঠাইও আছে, মই আমি বাৰু মিঠাই ট্ৰাই নকৰিলোঁ কিন্তু বহুত ধুনীয়া ধুনীয়া মিঠাই আছে, তো ভাল লাগিছে তাত। চ' এবাৰ আপোনালোকে ট্ৰাই কৰিব পাৰে যদি ইচ্ছা কৰে। আৰু এতিয়া মই অলপ শুই লওঁ, শুই উঠি পেলাই কি কৰিম দেখুৱাম আৰু। বাবা আহি পালে, মই ঠিকছে শুই আছিলোঁ, দেখিছে নাই একদম চকু মুখ ফুলি গৈছে, এতিয়া বোলে এতিয়া 7 বাজিবই হ'ল, একদম বিৰাট ভাগৰ লাগিছিল মোৰ আজি। এতিয়া উঠিলোঁ, উঠি পেলাই এতিয়া বোলে সেই চাহ খাই, চ' চাহ বনাব আহিছোঁ আৰু, এতিয়া বনাওঁ কিবা,
ৰবক কি বনাও ভাবি আছো এয়া মা আৰু মই ভাবি আছো কি বনাই দিওঁ তাক এইটো নাখায় সেইটো নাখায় কিবা কিবি চাওঁ আৰু কি বনাওঁ এইটো তাৰ কাৰণে যোগাৰ কৰিছোঁ ইয়াতে দিছোঁ কুটা কাৰে অকণমান চেনি আৰু এইটো মা কাৰে এই কুটা কাৰেটো হ'ল যে মাহঁতৰ পৰা মানে দি পঠিয়াইছিল কাৰণ বাবা আৰু মই খাই খুব ভাল পাওঁ এইটো আৰু বহুত দিন খোৱা নাছিলোঁ মানে মই কেইদিনমান আগতে খালোঁ সি আজি খাব সি গমেই পোৱা নাছিল আছিল বুলি ঘৰত তো এতিয়া ক'লোঁ তো খাম বুলি কৈছে আৰু এইটো কথা ইয়াতে মই গাখীৰটো এনেকৈ ঢালি দিম খাব খুব সোৱাদ লাগে ইয়াতে আৰু মই কেইদিনমান আগতেহে গম পাইছোঁ কুটা কাৰে আৰু এটা আছে সান্দহগুড়ি সান্দহগুড়িটো দেখাত বগা আৰু কুটা কাৰেটো ক'লা কিন্তু মই ভাবি আছিলোঁ ইমান দিন উল্টাকে আৰু মই এতিয়া এই কফিটো ৰেডি কৰি থৈছোঁ মই পানী গৰম কৰি পেলাই ইয়াতে লৈ লৈছোঁ ইয়াতে মই অলপ ব্লেক কফি বনাই কিনে খাম বাকী আৰু একো নাখাওঁ কাৰণ অকণমান পিছত ডিনাৰ কৰিবই হ'ব খালি ব্লেক কফিটোৱে খাম আৰু অকণমান লৈ ল'ম হৈ গ'ল আৰু হ'লে আৰু সুবিধা হ'ল এইটো থকাৰ কাৰণে আৰু একো বনাব লগা হোৱা নাই এইটো এতিয়া বাবাক দি আহিম লোৱা খাই লোৱা এতিয়া কফিখিনি খাই লওঁ খাই উঠি পেলাই আৰু কি অকণমান পিছত ডিনাৰৰ যোগাৰ কৰি এনেকৈ ডিনাৰে খাব হ'ব চ' ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ এইখিনিতে সমাপ্ত কৰিম বুলি ভাবিছোঁ চ' কোনোবা যদি নতুন আহিছে মোৰ চেনেললৈকে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু সকলোকে জনাইছোঁ যে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব বাই বাই এভৰিওৱান টেক কেয়াৰ